তুংগত উঠিবলৈ উপক্ৰম কৰিছে নিৰ্বাচন সমাগত আৰু মাত্ৰ কেইটামান মাহৰ পিছতেই যদি সকলো ঠিকে থাকে তেনেহ'লে অসমত অনুষ্ঠিত হ'ব বিধানসভা নিৰ্বাচন মেজমেলৰ মজিয়াত ইতিমধ্যেই আমি কেইবাগৰাকীও ৰাজনীতিক ইতিমধ্যে লগ পাইছোঁ আজি আপোনালোকৰ সকলোৰে পৰিচিত আন এজন ৰাজনীতিক প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা ডাঙৰীয়া আমাৰ মাজত উপস্থিত নমস্কাৰ বৰা ডাঙৰীয়া মেজমেলৰ মজিয়াত এই কৰোণা পৰিস্থিতিক আওকাণ কৰি আপুনি উপস্থিত হোৱাৰ বাবে আপোনাক আন্তৰিক ধন্যবাদ মেজমেল অনুষ্ঠানত ইতিমধ্যে বহু ৰাজনীতিকে বহু বিষয়ৰ ওপৰত কৈ গৈছে গতিকে মই আন কোনো কথাৰ অৱতাৰণা নকৰি পোনপটীয়াকৈ আপোনাৰ লগত আজি গোটেই সময়ছোৱা কেৱল ৰাজনীতিৰ কথা আলোচনা কৰিম মোৰ প্ৰথম প্ৰশ্ন ৰঞ্জিত কুমাৰ দাস বিজেপিৰ সভাপতি ৰঞ্জিত কুমাৰ দাসে যিটো হিচাপ দিছে যে বিৰাল্লিছ লক্ষ বিজেপিৰ সদস্য আছে এই বিৰাল্লিছ লক্ষ সদস্যৰ প্ৰত্যেকজনে যদি এটাকো ভোট অতিৰিক্ত সংগ্ৰহ কৰে তেনেহ'লে বিজেপিয়ে চৌৰাশী লাখ ভোট পোৱাটো প্ৰায় নিশ্চিত ইয়াৰ উপৰিও ওপৰুৱা ভোটবিলাকতো আছেই তেওঁলোকে সংঘটিত কৰিব সেইখিনি ভোট আছেই কিন্তু চৌৰাল্লিছ লক্ষ ভোট চৌৰাশী লক্ষ ভোট বিজেপিৰ একেবাৰে হাতৰ মুঠিত আছে আৰু এই হিচাপটোত মই পতিয়ন গৈছোঁ মই এইবাৰ নিৰ্ঘাত কংগ্ৰেছ হাৰিব আপুনি কি কয় ৰাজগুৰু ডাঙৰীয়া প্ৰথমতে চাওক যে বিৰাল্লিছ লক্ষ এইটো হৈছে তেওঁলোকে এইটো ৰেকৰ্ডত ৰেকৰ্ডত হয়তো থাকিবও পাৰে কিন্তু ফিল্ডত নাই আমিওতো ৰাজনীতি কৰিছোঁ সাধাৰণতে চমক সৃষ্টি কৰিবৰ কাৰণে হিচাপতকৈ বেছিকৈ কোৱা যায় ইট ইজ অলছ' এই ষ্ট্ৰেটেজি ইট ইজ এ পাৰ্ট অফ ষ্ট্ৰেটেজি কিন্তু যদি আপুনি মই সেইটোলৈ নাযাওঁ ৰঞ্জিত দাসে আৰু এটা কথাৰ ওপৰত কৈছে গোটেই কথাটো সেইটো হৈছে কি টু থাউজেণ্ড নাইণ্টিনৰ যিটো লোকসভা ইলেকশ্যন টু থাউজেণ্ড নাইণ্টিনৰ লোকসভা ইলেকশ্যনটো যদি আপুনি চাই তে টু থাউজেণ্ড নাইণ্টিনৰ লোকসভা ইলেকশ্যনত মোটামুটি বিজেপি আৰু এলায়েন্স পাৰ্টি তেওঁলোকে প্ৰায় এইটি থ্ৰী লাখ টুৱেণ্টি ফ'ৰ থাউজেণ্ড ভোট পাইছিলে মই ফ্ৰেকশ্যনটো নাইকোৱা আৰু বিজেপিয়ে অকলশৰে পাইছিলে ছিক্সটি ফ'ৰ লাখচ ভোট আৰু ছেভেনটিন থাউজেণ্ড ছামথিং এ জি পিয়ে পাইছিলে ফৰটিন লাখছ ছিক্সটি ফাইভ থাউজেণ্ড আৰু বি পি এফে পাইছিলে ফৰ্টি ফ'ৰ লাখ ফৰ্টি ওৱান থাউজেণ্ড এইটো হৈছে তেওঁলোকৰ এটা অংক তেওঁ মই মই সেইটো লাইনত তেওঁ এইটি ফ'ৰলৈকে আহিছে যোৱা লোকসভাত য়েছ যোৱা লোকসভাত এতিয়া কুৱেশ্যনটো হৈছে এইটো অংক সদায় একে নাথাকে কিয় নাথাকে যে বি পি এ জি পি এ জি পি এতিয়া গোটেই যে এ জি পিৰ এইটো ছাপৰ্ট বেছ ইণ্টেক্ট এতিয়া বিজেপিৰ লগত থাকিব নে নাথাকিব যিটো আবাহা চলি আছে আপুনি নিশ্চয় জানে এ জি পিৰ ভিতৰতো তেওঁলোকৰ মহন্ত ফত কি কৰেগৈ শেষত ক'ব নোৱাৰি তেনেকৈ ভোট ট্ৰেঞ্চফাৰ নহ'ব ছেকেণ্ড তেওঁলোকৰ ছিক্সটিনত যেনেকৈ ভোট নাইণ্টিনত যেনেকৈ ভোট ট্ৰেঞ্চফাৰ হৈছিল এ জি পিৰ এ জি পি আমি যিটো ফিডবেক পাওঁ এতিয়া বিজেপিৰ গোটেই শাসনত এ জি পিৰ সকল কৰ্মীসকল গ্ৰাছৰুটৰ কৰ্মীসকল সাংঘাতিক ক্ষুণ তেওঁলোক সাংঘাতিকভাৱে অৱহেলিত সাংঘাতিকভাৱে গতিকে কিমান ভোট ট্ৰাঞ্চফাৰ হ'ব ডেট ইজ এ মেটাৰ অফ ডাউট তাৰমানে এ জি পিৰ ভোট বিজেপিলে ট্ৰাঞ্চফাৰ নহ'বও নহ'বও পাৰে যদি এই এলায়েন্স হয় হয় এলায়েন্স নহ'লেতো কথাটো বেলেগ চিমিলাৰলি বি পি এফৰ বৰ্তমান যিটো আমি দেখি আছোঁ বি পি এফৰ গোটেই বডোপলিটিক্সটোত দুটা ফ'ৰ্চ হৈছে ইউ পি পি এল আৰু বি পি এফ তেওঁলোকৰ দুইটাৰ ভিতৰত এটাহে থাকিব বিজেপিৰ লগত এলায়েঞ্চ হয় গতিকে এটা যেতিয়া থাকিব কোনটো থাকে এতিয়াও কোৱা টান কিন্তু আজিৰ তাৰিখত যিটো ইণ্ডিকেশ্যন দেখা গৈছে আল্টিমেটলি হয়তো ইউ পি পি এলেই থাকিব কালিও আলোচনা হৈছে ইউ পি পি এল হয়তো থাকিব গতিকে এতিয়া বস্তুটো সেইপিনৰ পৰাও বি পি এফৰ যিটো ভোট ফ'ৰ লাখ পাইছিলে সি আধালৈ কমি আহিব গতিকে এইকেইটা ফেক্টৰচ আছেই এইকেইটা ফেক্টৰচ আছে গতিকে এইটো আমাৰ তেওঁ এটা অতিৰঞ্জিতভাৱে কৈছে আৰু মই এটা বেলেগ আপোনাক অংক দেখাব খুজিছোঁ আমি যদি টু থাউজেণ্ড ফৰটিনৰ পৰা চাওঁ টু থাউজেণ্ড ফৰটিনত বিজেপি ন' ডাউট গোটেই অল অ'ভাৰ ইণ্ডিয়াত বিজেপিৰ এটা ৱেভ আছিল তেওঁলোকে ভাল ভোট পাইছে আৰু অসমত বিজেপিয়ে মই অসমতো আনিছোঁ অসমত বিজেপিয়ে থাৰ্টি ছিক্স পইণ্ট ফাইভ পাৰ্চেণ্ট ভোট পাইছিলে আৰু আমি কংগ্ৰেছে টুৱেণ্টি নাইন পইণ্ট ছিক্স পাৰ্চেণ্ট ভোট পাইছোঁ গতিকে আমি প্ৰায় ছেভেন পাৰ্চেণ্ট ভোট বিজেপিতকৈ তলত তলত আছোঁ এতিয়া আপুনি চাওক টু থাউজেণ্ড ছিক্সটিন এচেম্বলি ইলেকশ্যন টু থাউজেণ্ড ছিক্সটিন এচেম্বলি ইলেকশ্যনত আমি কংগ্ৰেছ এলো আমি অকলে আছোঁ আৰু বিজেপিৰ লগত কোন কোন আছিলে বিজেপি আছে এ জে পি আছে বি পি এফ আছে এইও আছিলে টি এম পি কেও আছিলে আৰু সৰু সৰু এথিনিক এতিয়া এই গোটেইবিলাক মিলি বিজেপিয়ে কিমান পাইছিল জানে তেতিয়া ট'টেল হৈছে ফৰ্টি ওৱান পইণ্ট ফাইভ পাৰ্চেণ্ট কিন্তু বিজেপিয়ে যদি অকলে অকলে যদি বিজেপিটো ধৰে আপুনি বিজেপিয়ে পাইছে টুৱেণ্টি নাইন পইণ্ট ফাইভ পাৰ্চেণ্ট এতিয়া আপুনি চাওক লোকসভাত ফৰ্টিনৰ লোকসভাত বিজেপিয়ে অকলে পাইছিলে থাৰ্টি ছিক্স পইণ্ট ফাইভ পাৰ্চেণ্ট হয় আৰু টু থাউজেণ্ড ছিক্সটিন এচেম্বলি ইলেকশ্যনত দুবছৰৰ পিছত বিজেপিয়ে অকলে পাইছে টুৱেণ্টি নাইন পইণ্ট ফাইভ পাৰ্চেণ্ট কমি আহিছে কমি আহিলে আচ্ছা আমি কংগ্ৰেছে কিমান পাইছোঁ চাওক আমি কংগ্ৰেছে পাইছোঁ আমি শ্লাইটলি আমি ইম্প্ৰুভ কৰিছোঁ টু থাউজেণ্ড ফৰটিনত আমি টুৱেণ্টি নাইন পইণ্ট ছিক্স পাৰ্চেণ্ট পাইছিলোঁ আৰু আমি টু থাউজেণ্ড ছিক্সটিনত আমি পাইছোঁ থাৰ্টি ওৱান পাৰ্চেণ্ট আচ্ছা বুজি পাওঁ মোটামুটি আঢ়ৈ পাৰ্চেণ্ট আমাৰ ভোট পাই ভোট বাঢ়িছে ইয়াত আৰু এটা কথা আছে এই যে বিজেপিয়ে টুৱেণ্টি নাইন পইণ্ট ফাইভ পাৰ্চেণ্ট ভোট পাইছে হয় এইটোত কাৰ ভোট সোমাই আছে জানেনে আমাৰ এতিয়া ধৰক ইয়াত কাৰ ভোট সোমাই আছে আমাৰ লগত ইউ ডি এফ য'ত ইউ ডি এফৰ কেণ্ডিডেটবিলাক নাছিল তাতো ইউ ডি এফটো আমাৰ এন টি আছিলে ইউ ডি এফৰ মানুহবিলাকে সমৰ্থকবিলাকে আল্টিমেটলি বিজেপিক ভোট দিছে য'ত ইউ ডি এফকে ইউ ডি এফে মোটামুটি ছেভেণ্টিটা সমষ্টিত দিছিলে হয় দিছ ইজ ওৱান আৰু ছেকেণ্ড হ'ল এ জি পিৰ য'ত কেণ্ডিডেট নাই আৰু বি পি এফৰ য'ত কেণ্ডিডেট নাই তাতো সেই ভোটবিলাক বিজেপিক দিছিলে সেই ভোটবিলাকো বিজেপিক দিছিলে

যে বিজেপিৰ গোটেই বস্তুটো হৈছে এটা মিছা প্ৰতিশ্ৰুতি এক নম্বৰ ইছ্যু কমপ্লিটলি তেওঁলোকৰ টপ টু বটম কেৱল মিছা প্ৰতিশ্ৰুতি ডেট ইজ ওৱান আপুনি তিনিটা কৈছে মই তিনিটাই ক'ম বহুত আছে মই তিনিটা কৈছোঁ প্ৰথমটো হ'ল প্ৰতিশ্ৰুতি আৰু দ্বিতীয়টো হৈছে তেওঁলোকৰ নন পাৰফৰ্মেঞ্চ কাম কৰা কাম কৰা নাই একো কাম তেওঁলোকৰ কৰা নাইকিয়া এইটো হৈছে নন পাৰফৰ্মেঞ্চ আৰু তৃতীয়টো হৈছে যে তেওঁলোকৰ যিটো ইয়াত তেওঁলোকৰ যিটো গোটেইবিলাক ডিক্টেটৰিয়েল চৈৰাচাৰি গণতন্ত্ৰৰ প্ৰতি আৰু বিভিন্ন মানুহক যিটো হাৰাছমেণ্ট এতিয়া হৈছে লগত দুৰ্নীতি দুৰ্নীতিটো ওলোৱা নাইকিয়া ধাক্ খাই আছে কিন্তু সাংঘাতিক দুৰ্নীতি হৈছে এই এই তিনিটা হৈছে মেইন ইচ্ছু মানুহ সেইকাৰণে এতিয়া বিজেপিৰ মানুহে মনে মনে ভিতৰি ভিতৰি মানুহৰ অন্তৰত এক নম্বৰ ক'লে আপুনি ভুৱা প্ৰতিশ্ৰুতি কাম কৰা নাই নন পাৰফৰ্ম আপুনি যে তেওঁলোকৰ মাজত চলা দুৰ্নীতি আৰু অপশাসন কিন্তু আপোনাৰ এই তিনিটাৰ ভিতৰত মোৰতো ফাট দিয়া বসুমতি পাতালে লুকা অৱস্থা হৈছে কাৰণ ইয়াততো চি এখন নাহিল আপোনাৰ কাটো ইছ্যু নহ'ব নেকি ইছ্যু কাটো ইছ্যু আপুনি কোৱাটো কাটো ইছ্যু হ'ব কাটো ইছ্যু হ'ব কিন্তু কাটো মই এই অৰ্থত কৈছোঁ কাটো এটা ইছ্যু কিন্তু মই এই অৰ্থত কৈছোঁ এই যে কৰোণা ভাইৰাছ আৰু লকডাউন কাটোতো বহুত ক্লাইমেক্সত লৈ গৈছিলোঁ আমি এইটো কংগ্ৰেছে অল অভাৰ আছামত আমি পদযাত্ৰা কৰিছোঁ আমি আমাৰ মিটিংবিলাকতে হাজাৰ হাজাৰ মানুহ কিন্তু সেই বস্তুটো এতিয়া স্তিমিত কৰি দিলে ডেট ইজ নাম্বাৰ ওৱান নিৰ্বাচনত এইটো ইছ্যু হ'বনে নহ'ব নিৰ্বাচনত সেইটো ইছ্যু হ'ব কিন্তু সেই গোটেই বস্তুটো ডিপেণ্ড কৰিব বেচিকেলি দুটা কথা ডিপেণ্ড কৰিব এটা হৈছে জাতীয়তাবাদী যিখিনি শিবিৰ তেওঁলোকে কিমান তাক আগবঢ়াই লৈ যাব পাৰে যিখিনি জাতীয়তাবাদী শিবিৰত আছে আমি যিবিলাক ওলাই আছে ছাত্ৰ সন্থাই কম বা এণ্টিকা লগত জড়িত যিমানবিলাক আমিও কংগ্ৰেছ ওৱান অফ দি পাৰ্টি কেনেকুৱা আমি এটা সৰু ক্লিপিং চাই লওঁ এই ক্লিপিংটো অতুল বৰা ডাঙৰীয়াৰ অতুল বৰা ডাঙৰীয়াই এইখন চকীতে বহি এই মেজমেলতে এটা ইণ্টাৰভিউত কিখিনি কথা কৈছিল আপুনি এবাৰ চাই লওক আমি দললৈ দুইজন দেৰিকে আহিছো কেশৱ মহন্তৰ কাষত আছিল দল জন্ম হোৱাৰ দহ বছৰৰ পিছত আমি দলত যোগদান কৰিছোঁ আমি ছেকেণ্ড জেনেৰেশ্যন আচলতে আৰু আমি যেতিয়া এ জি পি চৰকাৰত আছিল সেই সময়ত আমিও বহুত যুঁজিছিলোঁ কেন্দ্ৰীয় চৰকাৰৰ লগতে ৰাজ্য চৰকাৰক কিছুমান কাম কৰোৱাবৰ কাৰণে আমি অত্যন্ত প্ৰচেষ্টা আমাৰ তৰফৰ পৰা আছো হিচাপে আমি লৈছিলোঁ এতিয়া এই দীঘলীয়া সময়ছোৱাত আমাৰ বহুত অভিজ্ঞতা হৈছে আমি বহুবাৰ কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ লগত দেশৰ প্ৰধানমন্ত্ৰীৰ লগত যোৱা সময়ছোৱাত এনেকুৱা এজন প্ৰধানমন্ত্ৰী নাই গৃহমন্ত্ৰী নাই আমি ছাত্ৰ অৱস্থাত থাকোঁতে আমি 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 সাক্ষাৎ কৰা নাই লগ পোৱা নাই বা আলোচনা কৰা নাই তাৰপিছত আপোনাৰ টাইম বাউণ্ড প্ৰগ্ৰেম দিয়ে মাজে মাজে প্ৰতিটো ক্লজৰ বিপৰীতে একো নহয় ত' পিছৰ সময়ছোৱাত আমি ক'বলৈ আৰম্ভ কৰিছিলোঁ যে অসম চুক্তি এখন উঁয়ে পুৰা দলিল বৰা ডাঙৰীয়া আপুনি তিনিটা প্ৰধান ইছ্যুৰ ভিতৰত চি এ এখন ৰখাই ৰাখিব নোৱাৰিলে কাৰণ আপুনি ভাবি আছে যে আঞ্চলিক শক্তিবিলাকে কি কৰে সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব কিন্তু এখেতৰ কথাৰ পৰা মই পতিয়ন গৈছোঁ মই এই কথাটো জানো যে এখেতলোক যেতিয়া ছাত্ৰ নেতা আছিল তেওঁলোকে বহুবাৰ গভমেণ্ট গভৰ্ণমেণ্টবিলাকৰ লগত আলোচনা কৰিছে গৃহমন্ত্ৰাৰ লগত আলোচনা কৰিছে প্ৰধানমন্ত্ৰীৰ লগত আলোচনা কৰিছে চমুজ্বল ভট্টাচাৰ্য এওঁলোকৰ পিছত যেতিয়া চমুজ্জ্বল ভট্টাচাৰ্যীৰ নেতৃত্ব আহিছে তেওঁলোকেও দিল্লীত গৈ বাৰম্বাৰ আলোচনা কৰে আৰু প্ৰতিবাৰ আলোচনাৰ পিছত দীঘল কাগজ কিছুমান লৈ আহি দেখুৱাই যে ইমান তাৰিখৰ ভিতৰত অমুক ইমান তাৰিখৰ ভিতৰত অমুক টাইম বাউণ্ড প্ৰগ্ৰেম কংগ্ৰেছ চৰকাৰবিলাকে বিজেপিতো অলপ দিনৰ কাৰণে আহিছে কংগ্ৰেছ চৰকাৰবিলাকে অসম চুক্তি সম্পৰ্কত একোৱেই নকৰিলে অকল মাত্ৰ যিখিনি টকা পইচা বিনিয়োগ কৰিলে কৰিব পাৰি তেল শোধনাগাৰ বিশ্ববিদ্যালয় এইবোৰ কৰিলে কিন্তু আচল ইছ্যুটোত কংগ্ৰেছে কোনোদিনে এড্ৰেছ কৰাৰ চেষ্টা নকৰিলে আৰু সেইকাৰণে আপোনালোকে কাঁহখনক ইছ্যু কৰিবলৈ সাহস কৰিব পৰা নাই বহু প্ৰশ্নৰ সন্মুখীন হ'ব আপুনি ৰাইজৰ ওচৰত নহয় মই আপোনাৰ লগত সেইটোত একমত নহয় এইকাৰণে একমত নহয় আমি অসম চুক্তিৰ সন্দৰ্ভত আপুনি এইখিনি যে অকল অসম চুক্তিত ইনফ্ৰাষ্ট্ৰাকচাৰখিনিয়ে যে আমি কৰিছোঁ সেইটো নাই সেইটো চবেই জানে আছাম ইউনিভাৰ্চিটিৰ পৰা ধৰি বা শংকৰদেৱ কলাক্ষেত্ৰ বা ৰিফাইনেৰি এন আৰ এল চব সেইবিলাক মই সেইখিনি কোৱা নাই মই মেইন বস্তুত লৈ আহিছোঁ তে অসম চুক্তিৰ প্ৰথম কথাটো হৈছে যে এই যে এন আৰ চি যদিও এন আৰ চিটো অসম চুক্তি এটা কিন্তু দেট ইজ স্পিৰিট আজি এন আৰ চিৰ কামটো মই এন আৰ চি প্ৰসংগত আহিব আপুনি পিছত আহিব গতিকে সেইটো সেই সেইটো এতিয়া ধৰক গোটেই বস্তুটো ছাত্ৰ সন্থাৰ লগত বা সেইখিনি সময়ত যিবিলাক অৰ্গেনাইজেশ্যন আছিলে বিশেষকৈ ছাত্ৰ সন্থাই যিমানবিলাক আলোচনা হৈছিলে এই বস্তুটো আলোচনাবিলাক হৈছিল যদিও ই কনচেঞ্চাছ হোৱা নাছিলে বহু কাৰণত সেইটোৱে মানে সেইটোকে বহু সময়ত বহু সময়ত এইবিলাক কনচেনচাছ হোৱা নাছিল আৰু খিলঞ্জীয়াৰ সংজ্ঞাটো কোনে নিৰূপণ কৰিব খিলঞ্জীয়াৰ সংজ্ঞা নিৰূপণ কৰিবৰ কাৰণে আমাৰ কংগ্ৰেছ চৰকাৰে বিভিন্ন আপোনাৰ বিভিন্নসকলৰ লগত মত বিনিময় কৰিছে অৰ্গেনাইজেশ্যন কৰিছে আনকি এই বি বৰ্তমানৰ বিজেপি চৰকাৰেও হৰিশংকৰ ব্ৰহ্মৰ নেতৃত্বত এখন কমিটিও কৰি তাৰ আগতে আপোনালোকৰ অধ্যক্ষ বিধানসভাৰ অধ্যক্ষ প্ৰণৱ গগৈ ডাঙৰীয়াই এটা খিলঞ্জীয়াৰ সংজ্ঞা দিছিল অসমীয়াৰ সংজ্ঞা দিছিল কিন্তু কংগ্ৰেছ দলে মানি নলয় নহয় সেইটো এটা কথা হৈছে কি চাওক আমাৰ দেশখন হৈছে এখন ডেম'ক্ৰেটিক দেশ ডেম'ক্ৰেছীত আপুনি গণতন্ত্ৰত এইটো কথা নহয় আপুনি সকলো ছেকশ্যনৰ আপুনি শুনিব লাগিব ল'ব লাগিব গণতন্ত্ৰত এইটো নহয় যে অকল সংখ্যাগৰিষ্ঠই কোৱাটোৱেই যে হ'ব সকলোকেও শুনিব লাগিব সকলোকে সকলোকে কনফিডেঞ্চত ল'ব লাগিব গতিকে সেই গোটেইবিলাক কৰিবলৈ যাওঁতে সেই গোটেইবিলাক কৰিবলৈ যাওঁতে এই সময়খিনি হৈছে মই ধন্যবাদ বৰা ডাঙৰীয়া আমি এইখিনি অধিক সময়ৰ বাণিজ্যিক বিৰতি লৈছোঁ বিৰতিৰ পাছত পুনৰ ঘূৰি আহিম ষ্টুডিঅ'ৰ মজিয়ালৈ চাই থাকক প্ৰাগ নিউজৰ বিশেষ অনুষ্ঠান মেজমেহল প্ৰাগ নিউজৰ ষ্টুডিঅ'ৰ মজিয়ালৈ আৰু চলি আছে প্ৰাগ নিউজৰ বিশেষ অনুষ্ঠান মেজমেল আজিৰ মেজমেলৰ অতিথি অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা ডাঙৰীয়া বৰা ডাঙৰীয়া মোৰ এতিয়াৰ প্ৰশ্নটো হ'ল যে আপোনাক বিজেপি দলে আৰু বিশেষকৈ দুজনমান বিজেপি নেতাই আপোনাক ওপৰত জুপৰি আক্ৰমণ কৰে যে আপুনি তিহাৰ জেল ফেৰত আপুনি তিহাৰ জেলত কাৰাবন্দী হৈ আছিল এতিয়া যদি কংগ্ৰেছে আপোনাক মুখ্যমন্ত্ৰী প্ৰাৰ্থী হিচাপে থিয় কৰায় তেনেহ'লেতো এই তিহাৰ জেলটো এটা ইছ্যু হৈ যাব তেওঁলোকৰ কাৰণে এইটোত আপুনি কি কয় চাওক এইটো কথাটো হৈছে কি যে এইটো কেতিয়া কয় যেতিয়া এজন মানুহে আৰ্গুমেণ্টত তেওঁৰ যেতিয়া যুক্তি নাথাকিব আৰু তেতিয়া তেওঁ কি কৰে পার্সোনেল এটাকত গুছি যায় এটো আমি জেনারেল টেন্ডেন্সি দেখিছো সবতে আজি বিজেপি আমি কংগ্রেসে আমি জিমান আক্রমণ কৰিছো সব পিনৰ পৰা আৰু বিজেপি আমি জিবলাক আক্রমণ কৰিছো অন ফ্যাক্টস এন্ড ফিগার কৰিছো আমি তেওঁলোকৰ পলিসি তেওঁলোকৰ ষ্টাইল অফ ফাংশনিং তেওঁলোকৰ কৰাপচন বা তেওঁলোকৰ গুটেই বিলাক আমি কোনো পার্সোনেল এই বিলাকৰ উত্তৰ বিজেপিয়ে দিব নোৱাৰে তেওঁলোকৰ হাতত উত্তৰ নাই আৰু শেষত তেওঁলোকে উপায়ন্তৰ হৈ কি কৰে তেওঁলোকৰ দুই এজন তলৰ লিডাৰে কি কৰে পাৰ্চনেল এটেক কৰিবলৈ যায় যে এইটো হৈছে যেতিয়া যুক্তি সবল নাথাকিব এতিয়া কুৱেশ্যন হ'ল মই মই ক'ব খুজিছোঁ মই তিহাৰ জেলত যোৱা কথাটো এইটো কোনো লুকাই থকা কথা নহয় এইটো গোটেই অসম নহয় ভাৰতবৰ্ষৰ মানুহে জানে আৰু এইটো যে এটা পলিটিকেল কনস্পিৰেচিৰ মই বলি হৈছিলোঁ এই কথা দিল্লি হাইকোর্ট আর সুপ্রিম কোর্টে খুলসা কৰি দিছে কারণ এই যেতিয়া মুক তিহার জেলত দিলে তার দিল্লি হাইকোর্ট মই সি বি আই এফআইআর সিবিআই বি ওয়াশিংৰ কাৰণে মই কারণে গলু আৰু হে কাশিং পিটিশন হিয়ারিং হওয়ার পিছিয়ে যদি জাজমেন্ট ল্যান্ডমার্ক জাজমেন্ট আৰু এতিয়া আপুনি খবৰ লব সুপ্রিম কোর্ট আর দিল্লি হাইকোর্ট পিছত বহু কেছত মোৰ কেছটো ৰেফৰেন্স হিচাপে আহিছে তার সাবসিকুয় বহুত কেছত তাত স্পষ্টভাৱে জাজে উল্লেখ কৰিছে চি বি আইক ৰেপ্ৰিমাইণ্ড কৰিছে যে হিচাপে চি বি আই চুদ্ধটো কাৰণ মোৰ বস্তুটোত একো মেটেৰিয়েল চি বি আই দিব নোৱাৰিলে মই যে ব্ৰাইভ দিবলৈ গৈছিলোঁ চি বি আইক একো মেটেৰিয়েল তেওঁলোকে দিব নোৱাৰিলে নাথিং গতিকে সেইকাৰণে আল্টিমেটলি এই কেছটো ছুপ্ৰিম কোৰ্টে কমপ্লিটলি প্ৰথমে হাই কোৰ্টে মোক ক্লিনশ্বিট দিলে হাই কোর্টে ডিচার্জ দিলে হাইকোর্টের পিছন সি বি আই আক সুপ্রিম কোর্ট গেল সুপ্রিম কোর্টেও হাইকোর্টক অৰ্ডাৰটো বহাল রাখলে এটা মাই কুয়েশন আমি কংগ্রেস দলে সুপ্রিম তার মানে আজি বিজেপির যখন নেতাই মোক সুপ্রিম কোর্টে ক্লিন শিট দিয়ার পিছ মোক মোকার জেলের কথা কই থাকে সুপ্রিম কোর্ট নামানে সুপ্রিম কোর্টের উপর বিশ্বাস নাইকিয়া তার মানে সুপ্রিম কোর্ট ভুল হলে কিন্তু আমি কংগ্রেসে সেটা আমি চুপ্ৰিম কোৰ্টে যি ক'ব আদালতে যি কয় নট অনলি চুপ্ৰিম ক'ৰ্ট এনি জুডিচিয়াৰী আমাৰ ৰেচপেক্ট আছে ডেট ইজ ওৱান ছেকেণ্ড কথাটো আপুনি চাওক যে মোৰটোতে মই এতিয়া আপোনাক কওঁ যে আমি কেতিয়াও কংগ্ৰেছে পাৰ্চনেল এটেক নকৰোঁ আজি আমি ইচ্ছা কৰা হ'লে আমিও বিজেপিৰ বহুত ক'ব পাৰোঁ অমিত শ্বাহ ডাঙৰীয়া তেওঁটো তিনিমাহ জেলত আছিলে তেওঁতো বিজেপিৰ নেশ্যনেল প্ৰেছিডেণ্ট আছিলে নেশ্যনেল এতিয়া তেওঁ গৃহমন্ত্ৰী হৈছে আমিতো কোনোদিন অমিত শ্বাহক কথা কোৱা নাই আমি কংগ্ৰেছে বিজেপিৰ বৰ্তমান কৰ্ণাটকৰ মুখ্যমন্ত্ৰী য়েডুৰাপ্পা তেওঁ কৰাপশ্যন কেছত জেলত আছিলে কয়লা কয়লা কেলেংকাৰীত আমিতো কোনোদিন তেওঁৰ কথা তেওঁক আমি কোৱা নাই বিজেপিৰ এগৰাকী সভাপতি প্ৰয়াত হৈ গ'ল বাংগাৰু লক্ষ্মণম তেওঁ হাতেলোতে হাতেলোতে তেওঁ ধৰা পৰিছে টকা লওঁতে আমিতো কোনোদিন সেই কথাটো অনা নাই আজি মুখ্যমন্ত্ৰী অসমত সোণোৱাল ডাঙৰীয়া তেওঁৰ ওষ ষোল্ল বছৰ তেওঁৰ চি বি আই কেছ চলিছে মাৰ্ডাৰ কেছ সৌৰভ বৰাৰ মাৰ্ডাৰ কেছ কিন্তু তেওঁক ক'ৰ্টে ক্লিনশ্বিট দিছে আমি এপ্ৰিচিয়েট কৰোঁ ক'ৰ্টে ক্লিনশ্বিট দিয়াৰ কাৰণে আমি কোনোদিন সৰ্বানন্দ সোণোৱালক আমুলি আমি আঙুলিটো আই কোৱা নাইকিয়া যে আমাৰ আমাৰ উই হেভ ৰেচপেক্ট টু জুডিচিয়াৰী হিমন্ত বিশ্ব শৰ্মা মই নামেই কৈ দিছোঁ যে তেওঁ দাদা কেছত সকলোৱে জানে তেওঁ মানৱেন্দ্ৰ শৰ্মা কেছত সকলোৱে জানে কিন্তু তেওঁ ক'ৰ্টে যিয়েই নহওক যেনেকেই নহওক তেওঁ যেনেকৈ কেন কোর্টে তেও খালাস দিছে ক্লিন ক্লিনশ্বিট দিছে গতিকে আমি সেইটো মানি লৈছোঁ এতিয়া আমি ৰঞ্জিত দাসৰ কথা যদি আমিতো কোনোদিন কোৱা নাই সেইটোতো চবেই যেন নাপায় কবলৈ মানুহৰ পাৰ্ছনেল কথা এতিয়া আপুনি মোক সোধাৰ কাৰণে মই ৰেফাৰেঞ্চত বিজেপিৰ সেইসকল নেতাৰ কাৰণে কৈছোঁ দেখোন ৰঞ্জিত দাস ডাঙৰীয়া তেওঁতো নকল কৰি এক্সপেল হৈছে যে সেইটো আমি নাজানো সেইটো তেনেকুৱা কোনো আছে সেইটোৱে যিয়ে ন আমি কোনোদিন এইবিলাক কথা নকওঁ আমি কোনোদিন এইবিলাক কথালোক আমাৰ কংগ্ৰেছৰ এইটো ধৰ্ম নহয় গতিকে বিজেপি আৰু বহুত আছে মই মাত্ৰ কেইজনমানৰ কথাই কৈছোঁ আৰু আপুনি যদি গোটেইটো মই বাকীবিলাকলৈ নাযাওঁ বাকী যেতিয়ালৈকে আপোনাৰ এটা গোচৰ ৰুজু নহয় যেতিয়ালৈকে সেই ওপৰত গোচৰ মানে নচলে তেতিয়ালৈকে আমি আলোচনা কৰাটো ঠিক নহ'ব কথাটো কিন্তু মই আপোনাৰ বাখ্যাখিনি মই বুজি পাইছোঁ কথাটো মই কেৱল মাত্ৰ মোৰ এটা খগোজা আছিল যে এইটো কেনেবাকৈ ইছু হ'বগৈ পাৰে নেকি বা আপোনাৰ যাত্ৰাত ই কেনেবাকৈ এটা বাধা হিচাপে খাৰা হ'ব পাৰে নেকি মই এতিয়া অকণমান স্পষ্ট হৈছোঁ বৰা ডাঙৰীয়া এতিয়া আপোনালোকৰ এলায়েঞ্চবিলাক আপোনালোকৰ কংগ্ৰেছৰ ভিতৰত কাগজে পত্ৰই আমি যিবোৰ দেখি আছোঁ কংগ্ৰেছৰ ভিতৰতে লবি কেইবাটাও ৰিপুণ বৰা ৰকিবুল হুছেইনৰ এটা লবি প্ৰদ্যুৎ বৰদলৈ এটা লবি আকৌ দেৱৰব্ৰতৰ শইকীয়াৰ প্ৰদ্যুৎ বৰদলৈ নিজে এটা গোট আকৌ তৰুণ গগৈ ডাঙৰীয়া নিজে এটা লবি এনেধৰণে কেইবাটাও লবি এতিয়া এই লবিবিলাকৰ মাজত আপুনি ইমান খৰিয়াল ইমানখিনি হাই কাজিয়াৰ মাজত আপুনি কেনেকৈ নেতৃত্ব দিব কেনেকৈ নিৰ্বাচনৰ কাৰণে সাজু কৰিব দলটো ৰাজগুৰু ডাঙৰীয়া চাওক তাৰ মাজতে মই নেতৃত্ব দিয়ে আছোঁ আৰু আমি অসমৰ ইমূৰৰ পৰা সিমূৰলৈ আজি কংগ্ৰেছে আমি যিধৰণে কাৰ্যসূচীবিলাক লৈ আছোঁ মই কা আন্দোলনৰ কথাটো নকওঁৱেই বাৰু এতিয়া শেহতীয়াভাৱেও এই লকডাউন কৰোণাৰ মাজতো আমি লৈ আছোঁ এতিয়া প্ৰশ্নটো হৈছে যে যিবিলাক কথা কোৱা হৈছে উপদলীয় সংঘাত বা যিটো আপুনি কৈছে যে মত মনোমালিন্য এইবিলাক ওলাইছে কিছু কথা পেপাৰত কিছু ওলাইছে কিন্তু পেপাৰত ওলোৱা চব কথা সিমানখিনি সত্য নহয় কিন্তু এইটো কথা মই মানো ইট ইজ এ ফেক্ট যে আমাৰ কংগ্ৰেছ পাৰ্টিৰ ভিতৰত আমাৰ মতান্তৰ আছে মতান্তৰ আছে কিন্তু মনান্তৰ নাই মনৰ অমিল নাই আমাৰ মত বিৰোধ স্বাভাৱিক কথা ঘৰখনৰ আপোনাৰ পাঁচটা ভাই ককাইৰ মাজত মতান্তৰ হয় আৰু ইমান ডাঙৰ এটা পাৰ্টি বিশাল কংগ্ৰেছখন এখন সাগৰৰ নিচিনা বিশাল গতিকে ইয়াত মতভেদ আমাৰ হৈছে বহু কথাত বহু ইছ্যুত আৰু ডিট ইজ অনলি ইছ বেষ্ট কিন্তু সেইবিলাক কথা যেতিয়া আমি আলোচনা কৰোঁ আলোচনা কৰিলে আমি এটা কনচেঞ্চাছত আহোঁ বা বাই এণ্ড লাৰ্জ এটা কনচেঞ্চাছত আহোঁ আৰু আমি তেনেকৈ কৰি আছোঁ এতিয়া আমি আপুনি যিমান এই মইতো চব কথা আমি দেৱব্ৰত শইকীয়া যদিও নামটো আহিছে তেওঁৰ লগত প্ৰদ্যুৎ বৰদলৈৰ লগত তৰুণ গগৈৰ লগত কেতিয়াবা আমি ফেচ টু ফেচ কেতিয়াবা আমি টেলিফোনতে ডিছকাছ কৰোঁ ডিচকাছ কৰি আমি তেনেকৈ সিদ্ধান্তবিলাক লৈ আমি পাৰ্টি আগবঢ়াই গৈছোঁ আৰু কংগ্ৰেছৰ এটা ডাঙৰ কালচাৰ আছে যে কংগ্ৰেছৰ যিমানেই যি নহওক এইটো কংগ্ৰেছটো শেষত কংগ্ৰেছ পাৰ্টি সদায় শেষ মুহূৰ্তত ক্ৰাইচিছৰ সময়ত কিন্তু কংগ্ৰেছ সদায় ইউনাইটেড হয় ধন্যবাদ পৰা ডাঙৰীয়া এইখিনিতে লৈছোঁ ক্ষণিক সময়ৰ বাণিজ্যিক বিৰতি বিৰতিৰ পাছত পুনৰ ঘূৰি আহিম ষ্টুডিঅ'ৰ মজিয়ালৈ চলি থাকিব প্ৰাগ নিউজৰ বিশেষ অনুষ্ঠান মেজমেহেল বিৰতিৰ পাছত পুনৰ ঘূৰি আহিছোঁ ষ্টুডিঅ'ৰ মজিয়ালৈ চলি আছে প্ৰাগ নিউজৰ বিশেষ অনুষ্ঠান মেজমেল আৰু আজি মেজমেলৰ আমাৰ মাজত উপস্থিত আছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা ডাঙৰীয়া বৰা ডাঙৰীয়া মোৰ প্ৰশ্ন আপোনালৈ পোনপটীয়া যে আজমল বদৰুদ্দিন আজমলৰ দল এ আই ইউ ডি এফৰ লগত আপোনালোকৰ নিৰ্বাচনী বুজাবুজি হ'ব নেকি এইটো ঠিক আপুনি যেনেকৈ সুধিছে পোন ছাটেই তেনেকৈ কৈ দিয়াটোত অলপ অসুবিধা আছে কাৰণ এইটো এটা কনচেঞ্চাছ ইছ্যু হ'ব লাগিব গোটেই আমাৰ পাৰ্টীৰ ৰেংক এণ্ড ফাইল চবৰে লগত আমি আলোচনা কৰিব লাগিব কিন্তু এটা কথা ঠিক আমি কংগ্ৰেছে আমি অকল আজমলৰ লগতেই আমি বুজাবুজি কৰাৰ পক্ষপাতি নহয় আমি কৈছোঁ যে যিহেতু বৰ্তমান অসমত যিটো যিটো সংকট আহিছে এই বিজেপিৰ অপশাসনৰ পৰা আমি অসমখনক যদি মুক্ত কৰিবলগীয়া হয় তেতিয়াহ'লে আমি আহ্বান জনাইছোঁ কাৰণ এতিয়া আমি যিমান কা আন্দোলনত আমি দেখিলোঁ যে গোটেইবিলাক শক্তিয়ে মানে বিজেপিৰ অপশাসনৰ কথা কৈছে আৰু বিজেপিৰ অপশাসনৰ পৰা আৰু চবেই একেটা কথা কৈছে একমুখে যে বিজেপিৰ শাসনত অসম সুৰক্ষিত নহয় এই কথাটো চবেই কৈছে অসম সুৰক্ষিত নহয় বুলি আৰু অসমৰ স্বাৰ্থ ৰক্ষা কৰিবলৈ হ'লে বিজেপির কবলরপাড়া উদ্ধার করবো এই তো সবই কে আমার সেই কারণে প্রশ্ন যদি আমি সবই কৈছে কংগ্রেসও আমি একটা কথাকে কো গে সব তো ইস্যু আমাৰ একটাই মেইন ইস্যু আমাৰ একটাই যদি একটা ইস্যু হয় আমি আহ্বান জানাইছো আমি একটা কিয় ফাইট নকর তো সেই কারণে আমি কইশো যে বিজেপি আৰু এটো কথা ঠিক পলিটিক্যালিও বিজেপি এটা সেন্টারত আছে ধনবল বাহুবল সব আছে আৰু আপনাদের জানে এই সরকারটে আপোনাৰ আইন কানুন ভৰিৰে মোহাৰি পেলাই এওঁলোকে একো কেয়াৰ নকৰে সেই গতিকে এই গোটেই কথাবিলাকৰ পৰিপ্ৰেক্ষিতত আমি আটাইবিলাক বিৰোধী শক্তি বিজেপি বিৰোধী শক্তি একত্ৰিত হোৱাটো আমি বিচাৰিছোঁ আৰু তাত আজমলো থাকিব বা অন্যান্য সকলোবিলাক থাকিব আমি সেইটোহে আমি অগ্ৰাধিকাৰ দিছোঁ আৰু সেইটো লাইনতহে আমি কাম কৰি আছোঁ এতিয়া আপুনি বিজেপি বিৰোধী শক্তিক যেতিয়া ঐক্যবদ্ধ কৰিবলৈ চেষ্টা কৰিব তাৰ ভিতৰত নিৰ্বাচনী ৰাজনীতিত আচলতে আটাইতকৈ সক্ৰিয় হৈ থকা বৰ্তমান আজমলৰ বাহিৰে বাকীসকল কিন্তু নিৰ্বাচনী ৰাজনীতিত সক্ৰিয় নহয় তেখেতসকল এতিয়াও তৃণমূল পৰ্যায়ত আন্দোলনকাৰী পক্ষই হৈ আছে চি এ এ বিষয়টো যদি আপোনাৰ এটা ঐক্যমতৰ পইণ্ট হয় ঐক্যমতৰ কাৰণে যদি এটা বিষয় হয় তেনেহ'লে আপুনি সেই ঐক্ৰৰ সেই বিষয়ৰ ভিত্তিত আপুনি সংগঠিত কৰিবলৈ চেষ্টা কৰিব নেকি ডেফিনেটলি আমি সেইটোৱেই আমি সেই সেইটো আমি কৈ আছোঁ এতিয়া ধৰক এ আই ইউ ডি এফ চি এ এ বিৰোধ কৰিছে আমি বিৰোধ কৰিছোঁ বা অজিত ভূঞাহঁতেও বিৰোধ কৰিছে ছাত্ৰ সন্থাই বিৰোধ কৰিছে অখিল গগৈয়ো বিৰোধ কৰিছে এই সকলোৱে গতিকে আমি সেইকাৰণে সকলোকে আমি আহ্বান জনাইছোঁ আমি কংগ্ৰেছ দলে আমি যিহেতু আমি ডাঙৰ পাৰ্টি গতিকে লীডটো আমাৰ পৰাই ল'ব লাগিব আমি সেইকাৰণে আমি আগতীয়াকৈ আজি এইটো আজি আমি ছমাহমানৰ পৰা আমি এই আহ্বানটো জনাই আছোঁ অৱশ্যে এইটো কথা ঠিক কিছু প্ৰিলিমিনেৰি ডিচকাশ্যনো হৈছে ইনফৰ্মেল লেভেলত কিছু প্ৰিলিমিনেৰি ডিছকাশ্যনো হৈছে আৰু আমি এ আই ইউ ডি এফক বিশেষভাৱে আমি আহ্বান জনাইছোঁ এটা কথা আমি আহ্বান জনাইছোঁ এ আই ইউ ডি এফ দলক আজমল ডাঙৰীয়াক সেইটো হৈছে কি যে ষোল্ল চনৰ ইলেকশ্যনত আপোনাৰ তেওঁলোকে কৈ আছে এ আই ইউ ডি এফে যিহেতু এইটো তেওঁলোকৰ মেইন শ্লোগান যে বিজেপি ধৰ্ম নিৰপেক্ষ দল নহয় বিজেপি এটা উগ্ৰ সাম্প্ৰদায়িক দল আমিতো কৈছোঁৱেই আমিতো কৈছোঁৱেই সেইটোতো হয়েই কিন্তু এ আই ইউ ডি এফ সেই কথাটোত অতি সৰব আৰু যদি সেইটো হয় আমি আজমলক এইটোৱেই আহ্বান জনাইছোঁ যে দুহেজাৰ ষোল্ল চনত অসমত বিজেপি চৰকাৰ অহাৰ আহিবলৈ পালে কংগ্ৰেছ আৰু এ আই ইউ ডি এফৰ ভোট বিভাজনৰ বাবে ভোট বিভাজনৰ বাবে গতিকে আমি সেইকাৰণে আজমল ডাঙৰীয়াই কৈছোঁ আপুনি চেক্ৰিফাইচ কৰক আপুনি যদি সঁচাকৈ ধৰ্ম নিৰপেক্ষ শক্তিক আপুনি যদি উগ্ৰ সাম্প্ৰদায়িকতা বাদৰ পৰা যদি আপুনি অৱসান বিচাৰিব বিচাৰিছে তেতিয়াহ'লে আপুনি বিজেপিক প্ৰতিহত কৰিবলৈ হ'লে আপুনি ভোট বিভাজন আপুনি ৰোধ কৰিব লাগিব ৰোধ কৰিব লাগিব আৰু ভোট বিভাজন ৰোধ কৰাৰ দায়িত্বটো আপোনাৰ আমি সেইকাৰণে তেওঁক কাৰণ আমি দেখিছোঁ বাসত্তৰটা চিটত তেওঁ কেণ্ডিডেট দি দিলে আৰু প্ৰায় বিশ বাইছটা চিটত আমি কংগ্ৰেছ আমি পৰাজিত হৈছো অকল এ আই ডি এফৰ কম সংখ্যক সাতশ আঠশ পাঁচশ তেনেকুৱা ভোট হৈছে গতিকে সেই সেই কথাবিলাক আছে তে সেইকাৰণে আমি সেইটো যেতিয়া যিহেতু আপুনি এ আই ইউ ডি এফৰ কথাটো স্পেচিয়েলি সুধিছে সেইকাৰণে মই এ আই ইউ ডি এফৰ বেলিকাও স্পেচিয়েলি মই এইটো ৰেফাৰেঞ্চ আনিছোঁ সেইকাৰণে আমি আজমল ডাঙৰীয়াক এ আই ইউ ডি এফক আমি এইটো আহ্বান জনাইছোঁ যে ছাত্ৰ সন্থাৰ নেতৃত্বইও বাৰম্বাৰ কৈ আছে যে তেখেতসকলে এটা ৰাজনৈতিক মঞ্চ গঠন কৰিব আৰু ৰাজনৈতিক মঞ্চটো ছাত্ৰ সন্থাই যেতিয়া গঠন কৰিব খুজিছে নিশ্চয় কা বিষয়টোৱেই মূল বিষয় কাৰণ ঘটনাটো হ'ল যে কা আন্দোলনৰ বিৰোধিতা কৰি যিবোৰ শক্তি ৰাজপথলৈ ওলাই আহিছে তেওঁলোকক একত্ৰিত কৰাটোৱে হয়তো ছাত্ৰ সন্থাৰ মূল লক্ষ্য এতিয়া যদি কা ইছ্যুটোক ভিত্তি কৰিয়েই এখন ৰাজনৈতিক মঞ্চ হয় সি বিজেপিৰ বিৰোধিতা কৰিব লাগিব ডেফিনেটলি তাৰমানে কাৰ বিৰোধিতা আৰু বিজেপিৰ বিৰোধিতা এইটো সমৰ্থক য়েছ একজেক্টলি এতিয়া ছাত্ৰ সন্থাৰ নিষ্ঠা সম্পৰ্কত বহুতৰ সন্দেহ হৈছে মই নাজানো আপোনাৰ কি মতামত মোৰ নিষ্ঠা তেওঁলোকৰ নিষ্ঠাৰ প্ৰতি মোৰ সন্দেহ হোৱা নাই মই একান্ত বিশ্বাস কৰোঁ ছাত্ৰ সন্থাই কিবা এটা কৰিব পাৰিব কিন্তু অজিত ভূঞা ডাঙৰীয়াৰ এটা ক্লিপিং আমি চাই লওঁ আপুনি নিশ্চয় দেখিছে হয়তো মই এবাৰ চাই লওঁ তথাপি আপোনাক মনত পেলাই দিবৰ কাৰণে সমুজল ভট্টাচাৰ্যিক মই কৈছিলোঁ যে আপুনি আহক নেতৃত্ব লওঁ এটা আঞ্চলিক দলৰ আৰু আমি আপোনাৰ লগত আছোঁ তেতিয়া আমাৰ মৰ্চা গঠন হোৱা নাই তেতিয়া ক'লে আগতেও বহুত কথা পাতিছোঁ কিন্তু সেইদিনাখন তেওঁ ক'লে যে দাদা মইতো এই ৰাজনীতিত নাই বুলি নিৰ্বাচনী প্ৰক্ৰিয়া বা আগতে ঘোষণা কৰি থৈছে তাৰপিছত মই লুৰিণজ্যোতিকো ক'লোঁ যদি আমি সঁচাকৈয়ে বিজেপিক উৎখাত কৰিব খুজিছোঁ তেতিয়াহ'লে আমি অলপমান এটা বাস্তৱবাদী দৃষ্টিভংগী গ্ৰহণ কৰিব লাগিব ইতিমধ্যে আমি তেওঁলোকলৈ এখন চিঠি লিখিলোঁ এখন পত্ৰ প্ৰেৰণ কৰিলোঁ যে আপোনালোকক আমি বাৰম্বাৰ যোগাযোগ কৰাৰ পিছতো আপোনালোকে আমাক প্ৰতি সঁহাৰি জনোৱা নাই গতিকে এতিয়া আপোনালোকে আমাক এটা সময় দিয়ক আৰু সেই স্থানত গৈ আমি আমি আপোনালোকক সাক্ষাৎ কৰি কথা পাতিম মত বিনিময় কৰিম তাৰপিছত আমি ৰৈ থাকিলোঁ যে সদৌ অসম ছাত্ৰ সন্থাই আমাৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাব বা আমাৰ আন কি আচৰিত কথা আজি মই কৈছোঁ ইমান দিনে কোৱা নাই এতিয়া কোৱাৰ সময় আহিছে যে সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি সম্পাদকে মোৰ চিঠিখনৰ প্ৰাপ্তি স্বীকাৰ পৰ্যন্ত নকৰিলে এটা টেলিফোন পৰ্যন্ত তেওঁলোকে নকৰিলে কাৰণ মই যেতিয়া সংবাদ মাধ্যমত আছিলোঁ তেওঁলোকেতো নিজেও ফোন কৰে গতিকে তেওঁলোকে এটা টেলিফোন নকৰিলে এটা ব্যক্তিগতও সম্পৰ্ক আছিলে আমি একেলগে কাৰ বিৰোধী আন্দোলনত অংশগ্ৰহণ কৰিছোঁ আজি বহুদিন ধৰি ওলাই আছে যে সদৌ অসম ছাত্ৰ সন্থাই এটা ৰাজনৈতিক দল কৰিব আৰু তেওঁলোকে কৈ আছে এই কথাটো কৰিম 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 এই তেওঁলোকেও নকৰে আৰু আমি আমাৰ প্ৰতিও সহায় নজনায় গতিকে আমাৰ কাৰণে এইটো এটা নুবুজা এই এটা সাঁথৰ আমাৰ কাৰণে গতিকে আমি বিচাৰিছোঁ এটা ঐক্যবদ্ধ এটা সাক্ষী হওক বিজেপি বিৰোধী সকলোৱে মিলি যদি আমি যুঁজখন দিব নোৱাৰোঁ এই আমুকক ৰাষ্ট্ৰীয়তাবাদী তামুকক সাম্প্ৰদায়িক এইধৰণে কাম কৰি থাকিলেই বিজেপিক সুবিধা কৰি দিয়াৰ বাহিৰে আন একো নহয় সদৌ অসম ছাত্ৰ সন্থাই বাহিৰত গৈ তেওঁলোকৰ ডাঙৰ ডাঙৰ নেতাসকলৰ লগত কথা পাতিছে কাৰ বিৰোধিতাৰ সমৰ্থন নাই বিচৰা আমি সেইফালে আমি সমৰ্থন বিচাৰিম তেওঁলোকক প্ৰাসংগিক কৰিম আকৌ ইয়াত আমি তেওঁলোকক একেবাৰে কাষেদিয়েই মানে চুবই নোৱাৰিম এই কথাটো ৰাজনীতি নহয় সেইবিলাক বৰা ডাঙৰীয়া এই দীঘলীয়া কথা কথাখিনিৰ পৰা এটা কথা স্পষ্ট কংগ্ৰেছেও বিচাৰিছে বিজেপি বিৰোধী শক্তিসমূহ একেলগ হওক অজিত ভূঞা ডাঙৰীয়াইও বিচাৰিছে বিজেপি বিৰোধী শক্তিসমূহ একেলগ হওক আৰু সদৌ অসম ছাত্ৰ সন্থায়ো বিচাৰিছে যে কা বিৰোধী বিজেপি বিৰোধী শক্তিসমূহ একেলগ হওক এতিয়া এই যে একেলগ হওক এই ধাৰণাটো তিনিভাগত বিভক্ত হৈ থাকিলে সি একেলগ কেনেকৈ একজেক্টলি এই অজিত ভূঞা ডাঙৰীয়াই যিটো এতিয়া ষ্টেটমেণ্ট দিয়ে ক'লে মই অৱশ্যে এইটো শুনা নাছিলোঁ আজি প্ৰথম শুনিছোঁ তেওঁ এই এই আগৰখিনি ছাত্ৰ সন্থাৰ সম্পৰ্কত তেওঁ যি ক'লে কিন্তু আজি কেইদিনমানৰ আগতে মই কেইবাটাও টি ভি চেনেলত মই ক'ৰবাত গৈ থাকোঁতে মোক সোধোতে মই একজেক্টলি এই কথাটোকে কৈছোঁ এইটো স্প্ৰীড অৰ্থাৎ মই ক'ব খুজিছোঁ যে আজি চাওক আমাৰ যদি চব গোটেই আমি প্ৰথম কথাটো আমি অসমীয়া জাতিৰ সুৰক্ষাৰ কথা কৈছোঁ অসমীয়া জাতিৰ সুৰক্ষাৰ কাৰণে আমি কাৰ কথা কৈছোঁ অ'কে যদি সেইটোৱেই হয় তেতিয়াহ'লে আমি এনেকুৱা বহুদা বিভক্ত যদি হৈ থাকোঁ আমাৰ কংগ্ৰেছৰ কথাটো বেলেগ আমি ৰাষ্ট্ৰীয় দল আমাৰ নিজস্ব এজেণ্ডা আছে নিজস্ব সকলো আছে আমি এই সীমাৰ ভিতৰত থাকি আমি যিমান পাৰোঁ কৰি আছো বা কৰি যাম কিন্তু এতিয়া বাকীসকল আমাৰ আমি যাক আমি কৈ আছো অসমৰ স্বাৰ্থৰ হকে মাত মাতিছে বা জাতীয়তাবাদীয়ে বুলি কৈছোঁ বা আন যিয়ে কওঁ আমি অসমৰ কাৰণে তে তেওঁলোক যদি বহুদা বিভক্ত হৈ থৈ থাকে এই অজিত ভূঞাই কওক ছাত্ৰ সন্থাই কওক বা আন আন সকল তেতিয়াহ'লে কেনেকৈ জাতিক সুৰক্ষা কৰিব কেনেকৈ সুৰক্ষা গতিকে এইটোত এইটো এটা জাতি যদি সঁচাকে আমি কওঁ যে জাতীয় স্বাৰ্থ জাতীয় স্বাৰ্থ জাতীয় স্বাৰ্থ হ'লে আমি ব্যক্তিগত ইগ' সব বাদ দি জাতীয় স্বাৰ্থত আমি একত্ৰিত হ'ব লাগিব এইটো সময়ৰ আহ্বান আপুনি তেতিয়া সম্ভৱ ছাত্ৰ আছিল নতুবা হয়তো অন্য সংগঠনত আছিল মানে অন্য ধৰণৰ বয়সত আছিল মই নাজানো কিন্তু সাতসত্তৰ চনত যেতিয়া কংগ্ৰেছক আৰু শ্ৰীমতী গান্ধীক পৰাজিত কৰিবলগা হৈছিল তেতিয়া জামা মছজিদৰ ইমাম ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘ ভাৰতীয় জনসংঘ কমিউনিষ্ট পাৰ্টি সকলো একেলগ হৈছিল গতিকে সাতসত্তৰৰ অভিজ্ঞতাই এই কথাটো নিশ্চয় শিকায় যে সকলো একেলগ নহ'লে শক্তিক পৰাভূত কৰাটো টান বা শক্তি গটোৱাটো টান প্ৰিয়দৰ্শক আমাৰ আলোচনা চলি থাকিব আমি রাজনীতি আরও কিছু ইন্টারেস্টিং কথা আমার মজলে এইখিনে লো ক্ষণিক্ষম বাণিজ্যিক বিরতি বিরতির পাছত পুনৰ ঘুরে আহিম স্টুডিওর মজিয়ালে চাই থাকক প্রাগ নিউজর বিশেষ অনুষ্ঠান মেজ ষ্টুডিঅ'ৰ মজিয়ালৈ পুনৰ ঘূৰি আহিছোঁ বিৰতিৰ পাছত চলি আছে প্ৰাগ নিউজৰ বিশেষ অনুষ্ঠান মেজমেল আজিৰ মেজমেলৰ অতিথি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা ডাঙৰীয়া বৰা ডাঙৰীয়া আপুনি ক'লে যে চি এ এ টো নিৰ্বাচনত এটা ইছ্যু হ'ব কিন্তু আপুনি ইয়াক চতুৰ্থ বা পঞ্চম পৰ্যায়ত ৰাখিলে ইয়াৰ কাৰণটো কি আচলতে মই একজেক্টলি চি এ ক'লে মই ব্ৰদাৰৰ অৰ্থ ব্ৰদাৰ্থ ব্ৰদাৰ অৰ্থত এইটো ক'লোঁ যে যিটো আপুনি মোক তিনিটা কাৰণ কৈছিলে তিনিটা কাৰণৰ মই এটা কাৰণত কৈছিলোঁ যে এই যে গণতন্ত্ৰ বিৰোধী চৈৰাচাৰি তেওঁলোকে যে যিটো গণতন্ত্ৰ বিৰোধী চৈৰাচাৰি তাত এইটো আছে এই কাটো তাতে সোমাই আছে কাৰণ আপুনি চাওক এইটো ডেক ডেককৈ সংবিধান বিৰোধী অসম চুক্তিৰ পৰিপন্থী অসমৰ ৰাইজৰ গোটেই ৰাইজৰ জনমতৰ পৰিপন্থী গতিকে জনমতৰ পৰিপন্থী গতিকে সেই সেই অৰ্থত মই ব্ৰদাৰ অৰ্থত কৈছোঁ ডেফিনেটলি তাত কাটো আহি যাব গতিকে আমাৰ যিটো আপুনি মোক সুধিছিলে পিন পইণ্টে তিনিটা ইছ্যু হয় তিনিটা ইছ্যুত কাটো আহিব কাটো আহিব বুলি গণতন্ত্ৰ বিৰোধী সংবিধান বিৰোধী আমি যিটো কৈছোঁ বিজেপিৰ তাতে আমি গোটেই আমিতো নেশ্যনেল পাৰ্টি হিচাপে গোটেই নেশ্যনেল পাৰ্চপেক্টিভত কৈ আছোঁতো কথাটো হয় গতিকে সেই কাটো এই তাত আহিব আৰু আমি সেইকাৰণে কাও হ'ব আমাৰ ওৱান অৱ দি মেজৰ ইছ্যু এতিয়া মোক এটা কথা কওক যে আমাৰ বৰ আশা কৰিছিলোঁ যেতিয়া উচ্চতম ন্যায়ালয়ে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ বিষয়টো হাতত ল'লে গোটেই জাতিটোৱে গোটেই জাতিটোৱে এটা আশা কৰিছিল যে আমাৰ হাতত দলিলখন আহিব আৰু সেই দলিলখনৰ বাহিৰত থকা মানুহবোৰেই বিদেশী হ'ব অসম চুক্তিৰ আধাৰত এই দলিলখন হ'ব আৰু জাতিটো আৰু খিলঞ্জীয়া গোটেই মানুহখিনি ৰক্ষা পৰিব এইটোৱেই আছিল সকলোৰে আশা কিন্তু এতিয়া ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী কাৰোৱেই ইছু নহয় কোনেও এই ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী নামৰ দলিলখনৰ বিষয়ে কথা পাতিবলৈ ইচ্ছা নকৰে আপোনাক মই কেইটামান ক্লিপিং দেখুৱাওঁ এই ক্লিপিংকেইটাৰ পৰা আপোনাৰ শেহতীয়া ষ্টেটাছটো তাৰ স্থিতিটো আপোনাৰ স্পষ্ট হ'ব আপুনি জানেই তথাপিও আমাৰ দৰ্শকসকলৰ সুবিধাৰ্থেও মই কৈছোঁ এয়া বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত কুমাৰ দাসৰ কংগ্ৰেছ এন আৰ চি হোৱাটো অসমৰ জনগণৰ লগতে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিচাৰিছিলে কিন্তু দুহেজাৰ সোতৰ চনৰ তেৰ জুলাইত এন আৰ চিৰ কামত হস্তক্ষেপ নকৰিবলৈ মহামান্য উচ্চতম ন্যায়ালয় মহ মাননীয় মুখ্যমন্ত্ৰীক সকীয়াই দিয়াৰ পিছত এন আৰ চিৰ সমন্বয়ক প্ৰতীক হাজেলাই দুই এটা সংগঠনৰ পৰামৰ্শ অনুযায়ী হাজেলাৰ ব্যক্তিগত খ্যালসূচীমতে এন আৰ চি প্ৰস্তুতকৰণৰ কাম আগবাঢ়ি নিয়াৰ ফলস্বৰূপে আমি আজি বিদেশীৰ নামযুক্ত আৰু আমি ভাৰতীয় নাম বহিৰ্ভুক্ত এন আৰ চি এখন পাবলৈ গৈ আছোঁ তেতিয়ালৈকে এন আৰ চি প্ৰকাশ হোৱা নাছিল কিন্তু তেখেতসকলে আগতীয়াকেই গম পাইছিল যে এখন এনেকুৱা এখন এন আৰ চি পাবলৈ গৈছোঁ য'ত বিদেশীৰ নাম থাকিব ভাৰতীয় নাম বা বাহিৰ হ'ব আৰু এইটো কৰিছে দুটামান সংগঠনৰ শ্ৰুতলিপিত প্ৰতীক হাজেলাই নিজৰ খেল খুচিত এতিয়া এজন ব্যক্তিগত এজন ব্যক্তিৰ এজন বিষয়াৰ খেল খুচিমতে এন আৰ চি প্ৰস্তুত হৈছে বুলি এই অভিযোগটো আনিছে বিজেপিৰ ৰাজ্যিক সভাপতিয়ে এক নম্বৰ কথা আৰু এটা ক্লিপিং আপুনি চাই লওক ৰঞ্জিত দাসৰ মোৰ লগত সাক্ষাৎকাৰ আৰু আমি যুক্তি সহকাৰে কৈছোঁ যে যেতিয়া আমাক সাতাইছ তাৰিখে আমাক ফোনযোগে তাৰ আগৰ পৰা কৈছিলে সাতাইছ তাৰিখে আমি সিদ্ধান্ত লৈছোঁ যে এই অসমীয়া যিসকল বিষয়াই আমাক ফোন কৰি পেলাই কান্দি কান্দি কৈছে যে প্ৰতি হাজেলাই তেওঁলোকে ধমকি দিছে যে আপোনালোকে স্পিকিং অৰ্ডাৰত কোনো সন্দেহজনক বুলি নিলিখিব তেওঁলোকে বাৰ্থ চাৰ্টিফিকেট যি দিয়ে আপোনালোকে একচেপ্ট কৰিব আদাৰৱাইজ আপোনালোকে এফ টি ক'ৰ্টত যাব লাগিব এতিয়া হ'ল যে বিজেপিয়ে লক্ষ্য কৰি লৈছে যে এজন মানুহৰ খেল খুচিত এই এন আৰ চিখন হৈছে গতিকে আমি গ্ৰহণ নকৰোঁ এইটোৱেই বাৰু আচল কাৰণ নে এন আৰ চিখন গ্ৰহণ নকৰা আপোনাৰ মতে শুনক ৰঞ্জিত দাস ডাঙৰীয়াই যি দুটা ষ্টেটমেণ্ট দিলে এইটো হৈছে তেওঁ দায়ী সাৰিবৰ কাৰণে তেওঁ তেওঁলোকৰ নিজৰ ব্যৰ্থতা নিজৰ ব্যৰ্থতাটো ঢাকিবৰ কাৰণে প্ৰতীক হাজেলাৰ গালে তেওঁ দুখটো জাপি দিছে প্ৰথমতে তেওঁ ক'লে যে সুপ্ৰিম কোৰ্টে হস্তক্ষেপ কৰিবলৈ মানা কৰিছে সেই তাৰ অৰ্থটো কি সুপ্ৰিম কোৰ্টে হস্তক্ষেপ ক'ত কৰিব লাগে ইলিগেল কথা তোমালোকক আমি ইলিগেল কথাত হস্তক্ষেপ কৰিব লাগে তোমালোকে চাব লাগে ছুপ্ৰিম ক'ৰ্টৰ যিটো গাইডলাইন সেই গাইডলাইন মতে এন আৰ চিৰ কাম হৈছেনে নাই বা যিখিনি সুবিধা এতিয়া গভৰ্ণমেণ্টে আপুনি জানে যে এন আৰ চিৰ মাজত এই গভমেণ্টে প্ৰথম দিনা মুখ্যমন্ত্ৰীয়ে শপত গ্ৰহণ কৰিয়েই তেওঁ এন আৰ চি অফিচলৈ গৈছিলে আৰু তেওঁ এনেকুৱা মেছেজ দিছিলে যে এন আৰ চি টোৱে তেওঁ আটাইতকৈ টপ প্ৰায়ৰিটি আমিও ভাবিছোঁ য়েছ কিন্তু পৰৱৰ্তী কালত তেওঁ এন আৰ চিক তেওঁ পংগু কৰি দিলে কাৰণ টকা পইচা নিদিয়া হ'ল টকা পইচা নোহোৱাৰ কাৰণেও বহুত দিন দা দৰমহা নোহোৱাৰ কাৰণে হয় কাম কাজ নোহোৱা এন আৰ চি বহুত দিন স্থবিৰ হৈ পৰিছিল ডেট ইজ ওৱান সেইটো উচ্চতম ন্যায়ালয়ে এশ কোটি টকা ৰিলিজ কৰিবলৈ য়েছ আদেশ দিয়াৰ পিছতহে ৰিলিজ কৰি আদেশ দিয়ে তাৰপিছত আপুনি আহক তেওঁ আৰু এটা কথা কৈছে প্ৰতীক হাজেলা মোৰ প্ৰশ্ন হ'ল এন আৰ চি প্ৰতীক হাজেলা হোম মিনিষ্ট্ৰীৰ আণ্ডাৰ এন আৰ চি আণ্ডাৰ কৰিলেও কোৰ্টৰ চাৰ্ভিলেঞ্চত কৰিলেও কোৰ্ট কেইদিনমানৰ কাৰণে যিমান দিনলৈকেহে থাকিব কিন্তু হোম মিনিষ্ট্ৰীৰ অফিচাৰ হিচাপে তেওঁক যদি যদি মই এইটো যদি কৈছো যিটো যি ধৰণে ৰঞ্জিত দাসে অভিযোগটো আনিছে যদি সেইটোৱেই হয় তেতিয়াহ'লে হোম মিনিষ্ট্ৰীয়ে বা হোম মিনিষ্টাৰে কিয় এইটো কথাত তেওঁলোকে দৃষ্টিগোচৰ নকৰিলে যে যদি তেওঁ সংবিধানৰ বিৰুদ্ধে কৈছে বা গাইডলাইনৰ বিৰুদ্ধেহে কৈছে গতিকে এইবিলাক হৈছে চালেবেৰে কোবোৱা কথা তেওঁলোকৰ আন্তৰিকতা নাই মই একদম চিম্পুল কথা কৈছোঁ অমিত শ্বাহ ডাঙৰীয়াই যেতিয়া এন আৰ চি আপোনাৰ ড্ৰাফ্ট ওলাইছিলে ড্ৰাফ্ট ওলোৱাৰ পিছত পাৰ্লিয়ামেণ্টত এন অমিত শ্বাহ ডাঙৰীয়াই কি কৈছিল তেওঁ এনেকুৱাকৈ টেঁটুফালি কৈছিল যে এই যিমান বিদেশী ইয়াত আছে নাম নাপৰিব এটা এটাকে আমি বিচাৰি বিচাৰি আমি ভাৰতবৰ্ষৰগে সেইটো তেনেকৈ ষ্টেটমেণ্ট দিয়া এটা দল সেইজনেই গৃহমন্ত্ৰী আজিও সেইজনেই গৃহমন্ত্ৰী হৈ আছে কিন্তু আজি এন আৰ চি ফাইনেল পাব্লিকেশ্যন হোৱাৰ পিছত তেওঁলোকে তাৰ সম্পূৰ্ণ ওলোটা কৰিলে চব ক্ষেত্ৰত ওলোটা কৰিলে কিয় কৰিলে সেইটোৱেই এইটোৱেই ৰাজনীতি তেওঁলোকক য়েছ তেওঁলোকৰ গোটেই ৰাজনীতিটো ইয়াতে সোমাই আছে তেওঁলোকে গোটেই এন আৰ চিৰ যোগেদি তেওঁলোকে গোটেই তেওঁলোকৰ গোটেই কথাটো অসমীয়া মানুহৰ ৰক্ষা কবচ তেওঁলোকৰ উদ্দেশ্য নহয় তেওঁলোকৰ অসমীয়া মানুহৰ কাৰণে উদ্দেশ্য নহয় তেওঁলোকৰ উদ্দেশ্য ভোট বেংক তেওঁলোকৰ ভোট বেংক তেওঁলোকে এন আৰ চিৰ যোগেদি এনেকুৱা এটা মেছেজ দিব খুজিছে যে অসমত বা ৱেষ্ট বেংগলত যে যিমানখিনি আমাৰ হিন্দু বেংগলী মানুহ আছে বা এই গোটেই মানুহখিনিক তেওঁলোকে পলাৰাইজ কৰিব খুজিছে চিৰ যোগেদি তেওঁলোকে এই গোটেই মানুহখিনিক পলারাইজ কৰিব খুজিছে কেবল নিৰ্বাচনৰ স্বার্থক নহলে আজি তেওঁলোকে কিয় তেওঁলোকে থকাৰ সকলো থকাৰ পিছত আৰ এনআসির ফাইনেল পাব্লিকেশ্যন হৈ যোৱাৰ পিছতো কোনো কাম কৰা নাইকিয়া আজি যিখিনি তার পৰৱৰ্তী কাম কৰিব লাগিছিল সেইখিনিতো একো কৰা নাইকিয়া গতিকে কোনে বাধা দি ৰাখিছে গভৰ্ণমেণ্টক ধন্যবাদ বৰা ডাঙৰীয়া ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী এনেকুৱা এটা বিষয়ে আমি আৰু অলপমান কথা পাতিব লাগিব কাৰণ গোটেই জাতিটোৰ আশাৰ দলিল আছিল সেইখনেই মই আছিল বুলি কৈছোঁ পাছ টেঞ্চত প্ৰিয় দৰ্শক এইখিনিতে লৈছোঁ ক্ষণিক সময়ৰ বাণিজ্যিক বিৰতি বিৰতিৰ পাছত পুনৰ ঘূৰি আহিম ষ্টুডিঅ' মজিয়ালৈ চাই থাকক প্ৰাগ নিউজৰ বিশেষ অনুষ্ঠান মেজ মেহেজ বিৰতিৰ পাছত পুনৰ ঘূৰি আহিছোঁ ষ্টুডিঅ'ৰ মজিয়ালৈ চলি আছে প্ৰাগ নিউজৰ বিশেষ অনুষ্ঠান মেজমেল আৰু মেজমেলত আমাৰ মাজত আজি উপস্থিত আছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা ডাঙৰীয়া বৰা ডাঙৰীয়া বিৰতিৰ আগত আমি পাতি আছিলোঁ ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ কথা ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ সন্দৰ্ভত আ সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈৰ এটা মন্তব্য আপুনি শুনি লওক প্ৰশ্নটো আৰু উত্তৰটো এন আৰ চিত ভুল আছে এই কথাটো আপুনিও স্বীকাৰ কৰে এন আৰ চিখন তিনি দশমিক দুই শূন্য কোটি মানুহৰ এখন দলিল তিনি দশমিক দুই শূন্য কোটি মানুহৰ দলিলখনত যদি এক শতাংশ ভুল থাকে তেনেহ'লে তিনি লাখ বিছ হাজাৰ মানুহৰ ভুল দুই শতাংশ ভুল থাকিলে ছয় লাখ চল্লিছ হাজাৰ মানুহৰ ভুল গতিকে দুই শতাংশ ভুলটো যিকোনো এখন দলিলত হ'ব পাৰে যিকোনো এটা পৰিঘটনাত ইমান ডাঙৰ এটা অনুশীলন এই এক্সাৰচাইজটোত এই যিটো অনুশীলন এই অনুশীলনত হ'ব পাৰে ঘটনাটো এইখিনি ৰেক্টিফিকেশ্যনৰ এইখিনি নোহোৱা কৰাৰ এইখিনি শুদ্ধ কৰাৰ কিবা উপায় আছিলে নে নাই নিশ্চয়কৈ আছিলে কাৰণ আমাৰ ওচৰত আধাৰ ইতিমধ্যে আহি গৈছে বিশেষকৈ অৰিজিনেল ইনহেবিটেণ্ট সম্পৰ্কীয় যিটো কথা এই কথাটো ইতিমধ্যে যিহেতু ইয়াৰ এটা পৃথকীকৰণ হৈ গৈছে ছেগ্ৰিগেশ্যন হৈ গৈছে গতিকে ইয়াৰ পিছত এই বস্তু এই গোটেই সংখ্যাটোকে আধাৰ হিচাপে লৈ ৰেক্টিফিকেশ্যনৰ কামটো তেওঁলোকে কৰিব পাৰে বা কৰাৰ তেওঁলোকৰ এটা ৰণকৌশল তেওঁলোকে তৈয়াৰ কৰিব লাগিছিল তাকে নকৰি হিন্দু মুছলমানৰ এটা মানুহৰ মাজত বিভাজন আনিবৰ কাৰণে তেওঁলোকৰ যিটো ৰাজনৈতিক যিটো এজেণ্ডা যিটো লক্ষ্য সেইটো পূৰণ কৰিবৰ কাৰণে কংগ্ৰেছৰ দৰে তেওঁলোকে ব্যৱহাৰ কৰিছে কংগ্ৰেছে যেনেকৈ বিদেশীক তেওঁলোকে এটা ইছ্যু এটা ভোট বেংকৰ ৰাজনীতি কৰিছে এওঁলোকেও কংগ্ৰেছে কৰিছিল ধৰ্মীয় সংখ্যালঘু সংখ্যালঘুসকলক লৈ ভোট বেংকৰ ৰাজনীতি অবৈধ যিসকল আছে এইসকলে ভাষিক বিজেপি চৰকাৰে ভাষিক সংখ্যালঘু যিসকল অবৈধ আছে তেওঁলোকক লৈ ৰাজনীতি কৰিব খোজে প্ৰশ্ন দুটা এক লুৰিণজ্যোতি গগৈয়ে কৈছে নাগৰিকপঞ্জী এতিয়াও সংশোধন কৰি গ্ৰহণ কৰিব পৰা অৱস্থাত আছে ৰেক্টিফিকেশ্যনত তাৰ অৱকাশ আছে স্ক'প আছে আপুনি ভাবেনে ৰেক্টিফিকেশ্যনৰ স্ক'প আছে বুলি নাগৰিকপঞ্জীখনত নহয় এইটো নিশ্চয় কৰিব পাৰি কাৰণ এই কাৰণে সেইটোতো আমি নাই আমি সেইটোত নাই কাৰণ ইমান ডাঙৰ এটা এক্সাৰচাইজ কৰিছে ইমান ডাঙৰ এক্সাৰচাইজ কৰাৰ পিছত আৰু আপুনি জানেনে নাগৰিকত্বত আপুনিও জানে যে যিবিলাক মানুহৰ নাম উঠিছে একেদিনাই উঠা নাই চিৰিজ অফ স্ক্ৰুটিনি হৈছে এজন এজন মানুহে ছবাৰ সাত বাৰ আঠ বাৰকে জাপ জাপেছ এই পাছত এইটো হৈছে আৰু আপুনি একজেক্টলি কৈছে যে ইমান তিনি কোটি একৈশ লাখ মানুহ বিশ লাখ মানুহ ওৱান পাৰ্চেণ্ট টু পাৰ্চেণ্ট এইটো হিউমেন ইৰ'ৰ এইবিলাক থাকিব পাৰে ইট ইজ ভেৰি নেগলিজিবল গতিকে আমি সেইটোত সেইটোত কোনো সাংঘাতিক কথা নহয় নস্বাত কৰা আমি নাই যি

কিন্তু কৈছে মই মেট একমত নয় আমি কংগ্রেসে কেতিয়াও আমি কইশো ভারতীয় নাগরিক আমি কতো নাই আপনার আমার রেকর্ড রেকর্ডবাক আপুনি চাব আমি ধৰি ধরি যখন লিখেছ আমি কতো আমি ধর্মীয় সংখ্যালঘু বলে আমি আমি কতো কোয়া আমি কৈছো যে এনিবডি দুটা কথা আমি কোথাও রাষ্ট্রীয় পঞ্জিত এটা হয়েছে ভারতীয় নাগরিক আর সেকেন্ড কোথা আধারত নাইনটিন সেভেন্টি ওয়ানর টুৱেণ্টি ফাইভ মাৰ্চৰ পিছত টুৱেণ্টি ফাইভ মাৰ্চৰ আগত যিসকল আহি আহিছে যিসকল আহিছে সি হিন্দুৱেই হ'ব পাৰে মুছলমানেই হ'ব আমি স্পষ্ট আমি এই কথাটো আছে আমাৰ হিন্দু হ'ব পাৰে মুছলমানো হ'ব পাৰে তেওঁ নাগৰিকত্ব ইয়াত পাব লাগে আৰু নাম এন আৰ চিত উঠিব লাগে আৰু ভাৰতীয় নাগৰিক কোনো ভাৰতীয় নাগৰিকৰ নাম কৰ্তন হ'ব নালাগে আমি এই দুটাহে কথা কৈছোঁ ক'তো আমি ধৰ্মীয় সংখ্যালঘু বুলি আমি কোৱা নাই ধন্যবাদ বৰা ডাঙৰীয়া এইখিনিতে লৈছোঁ ক্ষণিক সময়ৰ বাণিজ্যিক বিৰতি বিৰতিৰ পাছত পুনৰ ঘূৰি আহিম ষ্টুডিঅ'ৰ মজিয়ালৈ চাই থাকক প্ৰাগ নিউজৰ বিশেষ অনুষ্ঠান মেজমেহেল বিৰতিৰ পাছত পুনৰ ঘূৰি আহিছো ষ্টুডিঅ' মজিয়ালৈ চলি আছে প্ৰাগ নিউজৰ বিশেষ অনুষ্ঠান মেজমেল আৰু মেজমেলত আজিৰ অতিথি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা ডাঙৰে ৰিপুণ বৰা ডাঙৰে আমাৰ সময় কমি আহিছে মই প্ৰায় অন্তিম পৰ্যায়ত উপস্থিত হৈছোঁহি মই আপোনাক সুধিব খুজিছোঁ কৰোণাক লৈ দেশ জুৰি বিৰাট ৰাজনীতি চলিছে আপোনাৰ মতামত ৰাজনীতি সঁচাকৈ হৈছেনে একজেক্টলি সঁচাকৈ ৰাজনীতি হৈছে কাৰণ আমি যদি চাওঁ আমি দেখিম যে বিজেপিয়ে এইটোৰ যোগেদি মই বাৰম্বাৰ এই কথাটো কৈছো এক গুলী দুই চিকাৰ ৰাজনীতি কৰিছে এপিনেদি লকডাউন এপিনেদি ক'ৰোণা আৰু এইবিলাক কৰি তেওঁলোকে গোটেই মানুহবিলাকক ভিতৰত সোমোৱাই ৰাখিছে কংগ্ৰেছকো ভিতৰত সোমাই ৰাখিছে বাকী বিজেপি পাৰ বাকী অপজিশ্যন পাৰ্টিক ভিতৰত সোমোৱাই তেওঁলোকে ওৱান ৱে ট্ৰেফিক ল'ব খুজিছে ডেট ইজ ওৱান আৰু ছেকেণ্ড কথাটো হৈছে কি যে যিমানবিলাক বাৰ্ণিং ইছ্যু আজি এই আপোনাৰ কৰোণাৰ আগতে যেনেধৰণে ইছ্যুবিলাক আহিছিল এই গোটেই বিজেপিৰ ফেইলাৰ বিজেপি গোটেই ইকনমিক সাংঘাতিক ধৰণৰ ডিমনিটাইজেশ্যনৰ পিছত যিটো ইকনমিক ডেভাষ্টেশ্যন হৈছিল এতিয়াতো আৰু সাংঘাতিক এই গোটেই কথাবিলাকৰ পৰা মানুহক ডাইভাৰ্ট কৰিবৰ কাৰণে এই কৰোণাৰ যোগেদি তেওঁলোকে গোটেই বস্তুটো ডাইভাৰ্ট কৰি ৰাখিছে আজি আপুনি চাওক যে প্ৰধানমন্ত্ৰী মোদীয়ে যেতিয়া আপোনাৰ গোটেই দেশত চাৰিওপিনে অলৰেডি পজিটিভ ওলাই আছে পজিটিভ ওলাই আছে কিন্তু লকডাউন দিয়া নাই তেওঁ লকডাউন দিয়া নাই লকডাউনটো তেওঁ ৰখি আছে কোনদিনা মধ্যপ্ৰদেশ গভৰ্ণমেণ্টখন যায় গতিকে মধ্যপ্ৰদেশ তেওঁলোকে এইটো ৰাজনীতি নহয় যে তেওঁটো তাতকৈ এসপ্তাহৰ আগত যদি ইমানেই চিৰিয়াছ তেওঁ লকডাউন কিয় এসপ্তাহৰ আগত নিদিলে দুসপ্তাহত দিব পাৰে য়েছ তেওঁ গতিকে মধ্যপ্ৰদেশ গভমেণ্টখন যোনদিনাখন খহিছে গৰি গিৰালে তেওঁলোকে ইমিডিয়েটলি ইমিডিয়েটলি তাৰপিছতে তেওঁ লকডাউন ইজ ইট নট পলিটিক্স সিদিনা মণিপুৰত যিটো হৈ গৈছে এইটোত এইটো পলিটিক্স নহয় এইটো পলিটিক্স আজি আপোনালোকে চাওক যে এতিয়া আপোনাৰ হেৰিয়াত যদি চাই আপুনি ছ'চিয়েল ডিষ্টেঞ্চিঙত যদি আপুনি চাই তেওঁলোকে ইমান ষ্ট্ৰিক্টলি মেনেজ কৈছে যে ছ'চিয়েল ডিষ্টেঞ্চিং মানিব লাগিব বিয়া সবাহত পঞ্চাছজনতকৈ মানুহ মাতিব নোৱাৰিব ক্ৰিমেচনত বিছজনতকৈ যাব নোৱাৰিব এইবিলাক কৈ আমাক সকলোকে এটা বাইণ্ডিঙত লৈ আনিছে কিন্তু স্বয়ং মুখ্যমন্ত্ৰীয়ে কি কৰি আছে তেওঁলোকৰ মন্ত্ৰীবিলাকে কি কৰি আছে হাজাৰ হাজাৰ মানুহ লৈ মিটিং কৰি আছে এভৰিৱেৰ আজি শিলান্যাস কৰি আছে আপোনাৰ আধাৰশিলা কৰি আছে বিভিন্ন মিটিং কৰি আছে তে তাত ছ'চিয়েল ডিষ্টেঞ্চ নাহে কথা তাত নাহে আজি আপুনি কোৱাৰেণ্টাইনৰ কথা আপুনি চাওক কেনেকুৱা বৈষম্য চৰকাৰ আপোনাৰ ৰাজনীতি আমি একে এম পি আমি একে এম পি অসমৰ এম পি আমি অসম চৰকাৰৰ আজি যেতিয়া লকডাউন হ'ল সোণোৱাল ডাঙৰীয়াই অসম চৰকাৰৰ পইচাৰে বিশেষ বিমানেৰে দিল্লীৰ এম পি কেইজনক তেওঁ গুৱাহাটীলৈ লৈ আনিলে বিশেষ বিমানেৰে আমাৰ কংগ্ৰেছৰ কেইজনক নানিলে কিন্তু এই গভৰ্ণমেণ্টৰ গভৰ্ণমেণ্টৰ পইচা আমাৰো তাত হক আছে গতিকে এইটো ৰাজনীতি নহয় আজি তেওঁলোকে তাৰপিছত কোৱাৰেণ্টাইন অকল কংগ্ৰেছৰ মানুহকেইজনক আমি কংগ্ৰেছৰ এম পি কেইজন আমি কোৱাৰেণ্টাইন হ'লোঁ আটাইকেইজন কিন্তু বিজেপিৰ এজনকো কোৱাৰেণ্টাইন নকৰিলে একেই দিল্লীৰ পৰা আহিছে গতিকে এইটো ৰাজনীতি নহয় কি এইটো ডেফিনেটলি আজি এইটো বিভিন্ন ধৰণৰ আৰু এজেই হ'ল আপোনাৰ এতিয়া ধৰক আপোনাৰ এভৰি ডে' আজি এভৰি ডে' এতিয়া কিছুমান কিছুমানটো হৈছে ধৰক মই এতিয়া হিমন্ত বিশ্ব শৰ্মাৰ মই নামেই কৈছোঁ তেওঁ ক'বই লাগিব তেওঁৰ নামটো স্বাস্থ্যমন্ত্ৰী এইটো ৰাজনীতি তেওঁ প্ৰথম অৱস্থাত তেওঁ টুইটবিলাক কৰোঁতে তেওঁ যেতিয়া কয় আজি ইমানজন পজিটিভ পোৱা গ'ল তাৰে গোটেইকেইজন মুছলিম তেওঁ এইটো এইটো এই ধৰণে কিয় ক'ব লাগে আজি ইমান কেইজন পজিটিভ পোৱা গ'ল গোটেইকেইজন পৰা অহা মানুহ এইটো কথা ক'ব নালাগে বৰা ডাঙৰে আমি অন্তিম প্ৰশ্ন মোৰ একেবাৰে চমুকৈ আপুনি উত্তৰ দিব নিৰ্বাচনৰ পূৰ্বে নিশ্চয় আপোনাক বহুবাৰ লগ পাম হয় কিন্তু নিৰ্বাচনলৈ সময় আছে যদিও এটাই শেষ প্ৰশ্ন আপোনালোক কংগ্ৰেছ দল এইবাৰ যে বিধানসভা নিৰ্বাচনত জিকিব তাৰ এটা শক্তিশালী যুক্তি আপুনি মোক দিয়ক মই এটা শক্তি আপুনিতো বহুতেই আছে কিন্তু এটা খুজিছে যেতিয়া মই এটা দিছোঁ মই ৰিচেণ্ট ইলেকশ্যনটো কৈছোঁ টু থাউজেণ্ড নাইণ্টিন টু থাউজেণ্ড নাইনটিনৰ লোকসভা ইলেকশ্যনত আমি তিনিখন আসন পাইছোঁ সেইপিনৰ পৰা আমি হাৰিছোঁ ডেট ইজ অল ৰাইট কিন্তু আপোনাক মই এইটো ফিগাৰৰ সৈতে দিছোঁ যে যদি আপুনি পাৰ্চেণ্টেজ অফ ভোট চাই বিজেপি অকলে

এক নম্বৰত আছো লিডত আছোঁ আমি এই লোকসভা ইলেকশ্যনত আৰু পঞ্চাছ ফিফটি চিক্স আমি যিটো এনালাইচিছ আছে আমাৰ নহয় এইটো ইলেকশ্যন কমিশ্যনৰ চব আছে আমি ফিফটি চিক্সটা এচেম্বলি কনষ্টিটুৱেঞ্চিত আমি হাৰিছোঁ বাট আমি এব'ভ ফিফটি ফাইভ থাউজেণ্ড ভোট পাই পাই আছে গতিকে সেইকাৰণে আমি জিকাটো একদম কনফাৰ্ম ধন্যবাদ বৰা ডাঙৰীয়া নিৰ্বাচনৰ পূৰ্বে পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমান এটা সামৰিছোঁ নমস্কাৰ নমস্কাৰ দিছ প্ৰগ্ৰেম ৱাজিউ বাই অইল ইণ্ডিয়া লিমিটেড পিপুলছ কোম্পানী